Hello everyone, welcome to InExam. আজি সদায় নিচিনাকৈ অভ্যাস সেশনত আমি 10টা কোৱেশ্চনছ লৈ আহিছো আৰু আজি এই কোৱেশ্চনছ খিনি ৰিলেটেড হ'ব ফান্ডামেন্টাল ডিউটিছৰ ওপৰত। এতিয়া এই কোৱেশ্চনছ খিনিৰ জৰিয়তে আমি আজি ফান্ডামেন্টাল ডিউটিছৰ যিখিনি আমি এক্সাম স্পেসিফিক পইণ্টছ আছে সেইখিনি পঢ়িবলৈ চেষ্টা কৰিম। ঠিক আছে, তেন্তে আগবাঢ়িছো কোৱেশ্চন নম্বৰ 1 ৰ ফালে। এতিয়া কোৱেশ্চন নম্বৰ 1 ত সুধিছে যে which committee recommended the inclusion of the fundamental duties in the Indian Constitution? Burma Committee, Sarkaria Commission, Swaran Singh Committee, আৰু এটা দিছে কি Balwant Rai Mehta Committee. ঠিক আছে, এতিয়া এই কোৱেশ্চনটো এনসাৰটো দিয়া আগতে ক'ব বিচাৰো যে ফান্ডামেন্টাল ডিউটিজ ইণ্ডিয়াত অৰিজিনালি যেতিয়া কনস্টিটিউশনখন বনোৱা গৈছিল তেতিয়া ইয়াতে নাছিলে। কেতিয়া এড হৈছিল? ইয়াত 1976 ত এড কৰা গৈছিল। ঠিক আছে, আৰু 1976 আৰু 75 ৰ সময়ত কি চলি আছিল? সেইখিনি সময়ত চলি আছিল ন্যাশনাল ইমাৰ্জেন্সি, ইন্টাৰনেল ইমাৰ্জেন্সি চলি আহিছিল। আৰু সেইখিনি সময়ত প্ৰধানমন্ত্ৰী কোন আছিল? ইন্দিৰা গান্ধী আছিল। আৰু যেতিয়া এই ন্যাশনাল ইমাৰ্জেন্সি চলি আহিছিল সেইখিনি সময়ত চৰকাৰে এখন কমিটি বনাব দিছিলে। কাৰ নেতৃত্বত? হেয়া হৈছে স্বৰাজ সিংৰ আন্ডাৰত এখন কমিটি বনোৱা গৈছিলে, যিখন কমিটি এইটো বস্তু ৰেকমেন্ডেশন দিছিলে যে যেনেকৈ ফান্ডামেন্টাল ৰাইটস আছে হেনেকৈ সিটিজেন্সৰ কি থাকিব লাগিব? ফান্ডামেন্টাল ডিউটিছো থাকিব লাগে। আৰু ঠিক তেনেকে স্বৰাজ সিং কমিটিয়ে টোটেল 8টা ৰেকমেন্ডেশন দিছিলে। ঠিক আছে, আৰু পিছলৈ যেতিয়া ইয়াক কনস্টিটিউশনত এড কৰা গৈছিলে তেতিয়া টোটেল কেটা এড কৰা গৈছিলে? 10টা 1976 ৰ সময়ত এড কৰা গৈছিলে। ঠিক আছে, তো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? স্বৰাজ সিং কমিটি। এতিয়া স্বৰাজ সিং কমিটি আমিতো গম পালো যে এইটো কোনটো প্ৰভিজনৰ লগত জড়িত? কনস্টিটিউশনৰ হেয়া হৈছে ফান্ডামেন্টাল ডিউটিজ। কিন্তু বাকিখিনি আমি যদি চাও যে বাৰ্মা কমিটি দিছে অপচন নাম্বাৰ এ। বাৰ্মা কমিটি কিহৰ লগত ৰিলেটেড আছিলে? যে যিবোৰ ফান্ডামেন্টাল ডিউটিজ দিয়া গৈছিলে স্বৰাজ সিং কমিটিৰ ৰেকমেন্ডেশনত সেইসমূহ ডিউটিজ ইমপ্লিমেন্টেশনৰ কাৰণে কোনবোৰ আইন এক্সিস্টেন্স বা কোনবোৰ আইন অলৰেডি আছে। ফৰ এক্সাম্পল আমি এটা বস্তু পাই যাও যে আমি প্ৰটেকশন কৰিব আমাৰ সিটিজেন ইন্ডিয়ান সিটিজেন হিচাপে আমাৰ ডিউটি কি হৈ যায় যে আমি নিজৰ এনভায়ৰনমেন্টটো আমাৰ নিজৰ জন্তু জীৱ জন্তু এবোৰ বস্তু আমি কি কৰিব লাগে? প্ৰটেকশন কৰিব লাগে। আৰু তাৰ কাৰণে আইন কি আছে? ওয়াইল্ড লাইফ প্ৰটেকশন এক্ট আছে। তো হেনেকে যিবোৰ আইন অলৰেডি আছে সেইবোৰ আইন ইমপ্লিমেন্টেশন কৰিব লাগে। সেইবোৰ আইনৰ সহায়ত আমি কি ইমপ্লিমেন্টেশন কৰিব লাগে? যিবোৰ আমাৰ ফান্ডামেন্টাল ডিউটিজ আছে। আৰু হেতু ৰেকমেন্ডেশন কোনে দিছিলে? বাৰ্মা কমিটি দিছিলে। তেন বাকি আছে কি? বলৱন্ত ৰায় মেহতা কমিটি। বলৱন্ত ৰায় মেহতা কমিটি আমি পাও কি কেতিয়া? যে যেতিয়া পঞ্চায়ত ৰাজ ইনষ্টিটিউচনৰ ইমপ্লিমেন্টেশনত এই যিখন কমিটি আছে কমিটিখনে ৰেকমেন্ডেশন দিছিল যে তিনিটা ষ্টেজত পঞ্চায়ত ৰাজ ইনষ্টিটিউচন অৰ্থাৎ গ্ৰাসৰুট লেভেলত ডেমক্ৰেসি এস্টাব্লিশ হ'ব লাগে। ঠিক আছে, ভিলেজ পঞ্চায়ত, ইন্টাৰমিডিয়েট আৰু এটা হ'ব কি যে জিলা পৰিষদত। ঠিক আছে, এনেকুৱা তিনটা ষ্টেজত গ্ৰাসৰুট লেভেল ডেমক্ৰেসি ইমপ্লিমেন্টেশনৰ কথা কোনে কৈছিলে? বলৱন্ত ৰায় মেহতা কমিটিয়ে কৈছিলে। নেক্সট আছে কি? চৰকাৰীয়া কমিশন। যি চৰকাৰীয়া কমিশন কিহৰ লগত জড়িত? হেয়া হৈছে সেন্টাৰ প্লাস ষ্টেটৰ ৰিলেশনশ্বিপৰ লগত জড়িত। ঠিক আছে, তো মই এইটো কোৱেশ্চনৰ লগতে যিবোৰ অপচনছ আছিলে সেই অপচনসমূহ কমিটি কিহৰ লগত জড়িত মই এইটো কৈ দিছো। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 2 ৰ ফালে। কোৱেশ্চন নম্বৰ 2 সুধিছে by which constitution amendment act were the fundamental duties added to the constitution? 44, 42nd, 86 and 73rd। আৰু অলপমান সময় আগত মই কৈছিলো যে ইটো ফান্ডামেন্টাল ডিউটিজ কেতিয়া ইনক্লুডেড কৰা গৈছিলে? 1976 ত ইনক্লুডেড কৰা গৈছিল। আৰু সেইখিনি সময়ত কি আহিছিলে? 42nd Constitution Amendment Act of 1976 after the landmark judgment of the Kesavananda Bharati case 1973. 42nd Constitution Amendment Act or দ্বাৰা আমাৰ কনস্টিটিউশনত কি এড কৰা গৈছিলে? আৰ্টিকল 51A। ঠিক আছে, এটো এই যেটো আছে আৰ্টিকল সেই আৰ্টিকলটো এড কৰা গৈছে। নেক্সট আহিলে অপচনত যদি আমি চাব যাও 44th এমেন্ডমেন্ট এক্ট দিয়া গৈছে। 44th এমেন্ডমেন্ট কনস্টিটিউশন কিহৰ আন্ডাৰত হৈ যায়? ফৰ এক্সাম্পল ইয়াতে এটা প্ৰভিজন দিয়া গৈছিলে হেয়া হৈছিলে কি যেটো আৰ্টিকল 31 আছে সেই আৰ্টিকল 31 টো ডিলিট কৰা গৈছিলে ফ্ৰম দা ফান্ডামেন্টাল ৰাইটস আৰু তাক 300A আন্ডাৰত
কনস্টিটিউশনাল ৰাইট হিচাপে ইনক্লুডেড কৰা গৈছিলে নেক্সট দিয়া গৈছে 86 কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট 2002 এটো কিহৰ লগত জড়িত এয়া হৈছে কি এডুকেশনৰ লগত জড়িত যাৰ দ্বাৰা তিনিটা জাগাত এড কৰা গৈছিল এডুকেশনৰ কথা কি ফান্ডামেন্টাল ডিউটিছত ফান্ডামেন্টাল ৰাইটছত আৰু কোড কৰা গৈছিলে ডিপিএসপিত কৰা গৈছিলে ডিপিএসপিত কৰা গৈছিলে ঠিক আছে ডিপিএসপিৰ আৰ্টিকেলটো আছিল আৰ্টিকেল 45 ঠিক তেনেকে ফান্ডামেন্টাল ৰাইটছত আমি পাই যাও আৰ্টিকেল 21A পাই যাও তাৰ পাছত আমি আমাৰ ফান্ডামেন্টাল ডিউটিছত কি পাই যাও যে 6 পৰা 14 বছৰলৈকে এইখিনি নাগৰিকৰ দায়িত্ব হৈ যায় যে তেওঁলোকৰ 6 পৰা 14 যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে যাতে শিক্ষা লাভ কৰে নেক্সট দিয়া গৈছে 73rd কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট আৰু ইয়াৰ দ্বাৰা কি আনিছিলে পঞ্চায়ত ৰাজ ইনষ্টিটিউচনৰ যেটো কনস্টিটিউশন এট লেভেলৰ যেটো ইয়াৰে স্বীকৃতি আছিল হেতু পোৱা গৈছিলে ঠিক আছে এটো মই 51A হৈ যায় ঠিক আছে মই তো ব্র্যাকেটত লিখি দিছিলো এটো কিন্তু হ'ব লাগে 51A next currently how many fundamental duties lie in article 51A article option is 8 10 11 and 12 all of first question at moi koisilu je 1976 ot total keta fundamental rights asile heya fundamental duties asile heya asile kiman 10 aru pisot 86 constitution amendment act dara 86 constitution amendment dara aru eta provisions add kora goisile aru titia kiman hoisile total 11 ta to orthat itia bortoman lage keta ase 11 ta amar ki ase fundamental duties ase aru jodi baki khini sai ja 10 asile amar original hisabe aru 8 number to ki hoja 8 ta asile recommendation jitu Swaran Singh committee recommendation disile next which of the following is not a fundamental duty under article 51A to safeguard the public property to vote in public elections to protect and improve the national environment and to develop a scientific temper etia jodi bhalke ami sao options bilakor bhitor tene hole ki hobo option number B hoi jay to vote in public election of course amar to etia elections ahi ase ei je election ami je nijo motdan diu vote pradan koru hetu kintu amar fundamental duties নহয় ঠিক আছে এটো যে আমি কৰিবই লাগে হেতু আমাৰ ডিউটিস নহয় টু গিভ ভোট ইন ইলেকশনস ইজ আ কনস্টিটিউশনাল রাইট বা আমি কব পাৰো লিগ্যাল রাইট হিচাপে আমি কব পাৰো হৈ গল এতিয়া কিন্তু বাকিখিনি টু সেফগার্ড দা পাবলিক প্রপার্টি টু প্রটেক্ট দা এনভায়রনমেন্ট এন্ড টু ডেভেলপ আ সাইন্টিফিক টেম্পার কিন্তু কি হৈ যায় আমাৰ আৰ্টিকেল 51A ভিতৰত সোমাই যায় next ase to the fundamental duties in the constitution are inspired by the constitution of the which country ami janu je amar constitution khon bonwar agote forefathers সকলে কি কৰিছিলে বা ড্ৰাফটিং কমিটিজ মেম্বাৰছ সকলে কি কৰিছিলে সেই সময় যিবিলাক ৰাষ্ট্ৰ আছিল তেওঁলোকৰ কনস্টিটিউশনৰ পৰা যিখিনি প্ৰভিজনস আমাৰ ইন্ডিয়ান সিটিজেনছৰ কাৰণে ওয়েলফেয়াৰৰ কাৰণে ইম্পৰ্টেন্ট আছিল ইনস্পায়াৰ কৰিছিল বা বৰোড কৰিছিল ঠিক তেনেকে যদিও এই কনস্টিটিউশনৰ এই যেটো ভাগ আছে আৰ্টিকেল 51A যেটো পিছত ইমপ্লিমেন্টেশন কৰা গৈছিল আফটাৰ 1976 তেতিয়াও কিন্তু এখন দেশৰ পৰা ইনস্পায়াৰ্ড হৈছিল আৰু হেখন হৈছে কি USSR ঠিক আছে অৰ্থাৎ হেখিনি সময় সোভিয়েট বৰ্তমানৰ ৰাছিয়া আৰু হেখিনি সময় সোভিয়েট এতিয়া মই এটা কথা কৈ দিও ইয়াতে যিখিনি ফান্ডামেন্টাল ডিউটিস আছে যদি কিতাবা কোৱেশ্চনছ আহে যে এই ডিউটিস খিনি কাৰ কাৰণে হয় both foreigners and the citizens হয় না only citizens তেনে হলে শুদ্ধ উত্তৰ হ'ব it is implemented only for the citizens ঠিক আছে এটু কাৰ হয় citizens হে only এই ডিউটি টু কি কৰিব পাৰে তেওঁলোকে প্ৰদান কৰিব পাৰে next is what is the legal nature of the fundamental duties in India justiciable in the court of law non justiciable enforceable by the president only and loss of citizenship if violated etia fundamental duties jitu ase hetu prothomote ami jodi sabo ja heya ki nohoy heya qualified nohoy like the DPSP ঠিক আছে অৰ্থাৎ আমাৰ যদি মই যদি আজি ফান্ডামেন্টাল ডিউটিস যদি মই কৰা নাই কিবা যদি মই এনেকুৱা যদি বা সাইন্টিফিক টেম্পাৰ যদি মই নিজৰ মাজতে অনা নাই তেনে হলে তাৰ কাৰণে কিন্তু কি হ'ব মোৰ ওপৰত আইন জাৰি নহয় ঠিক আছে বা মই যদি মই কোৰ্টৰ ওচৰত যাব নোৱাৰো বা লেজিসলেটিভৰ ওচৰত মই যাব নোৱাৰো ঠিক আছে সেই কাৰণে এটো কি হৈ যায় যে নন জাস্টিসিয়েবল হৈ যায় লাইক DPSP
এতিয়া আমি যদি বাকিখিনি চাও এনফোর্সেবল বাই প্রেসিডেন্টস অনলি এটুটো অফ কোর্স নহয় লস অফ সিটিজেনশিপ ইফ ভায়োলেট নহয় কাৰণ সিটিজেনশিপ কেনেকে গুছি যাব হেয়া আৰ্টিকল 9 ৰ পৰা 12 লৈকে দিয়া গৈ অলৰেডি দিয়া আছে কি কি কাৰণত সিটিজেনশিপ নোহোৱা হ'ব পাৰে দেন ঠিক দিয়া আছে জাস্টিসেবল ইন আ কোর্ট অফ ল ইটো নহয় কাৰণ ইটো আমাৰ ফান্ডামেন্টাল ডিউটিজ কি নহয় প্ৰথমতে মই কৈছো কোৱালিফাইড নহয় নেক্সট আৰ্টিকল 51A subclause K makes it the duty of a parent or guardian to provide opportunities for the educations to their child between which ages 3 to 14 16 to 14 16 to 18 and 5 to 15 আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব 6 ৰ পৰা 14 বছৰ আৰু এটো অলপমান আগতে কোৱাৰ নিচিনাকৈ কেতিয়া ইমপ্লিমেন্ট কৰা গৈছিল বাই দি 86 কনস্টিটিউশন এমেন্ডমেন্ট এক্ট অফ 2002 দ্বাৰা কৰা গৈছিল যাৰ দ্বাৰা আমাৰ যি 10টা ফান্ডামেন্টাল ডিউটিজ আছে হেতু পিছলে কি হৈছিল 11 নম্বৰটো হৈ গৈছিল ঠিক আছে 6 ৰ পৰা 14 বছৰলৈকে যিখিনি শিশু আছে তেওঁলোকক কি দিব লাগে এইখিনি বস্তু দায়িত্ব হয় মাক দেউতাকৰ বা পেৰেন্টছৰ বা সোসাইটি যে তেওঁলোকে শিক্ষা গ্ৰহণ কৰে Next, the duty to uphold and protect the sovereignty, unity and integrity of India is listed at which position in Article 51A. অর্থাৎ এতিয়া আমি জেনেকৈ ফান্ডামেন্টাল রাইটস কিনি একফালৰ পৰা মনত ৰাখো ডিপিএসবি মনত ৰাখো ঠিক তেনেকৈ আমি ফান্ডামেন্টাল ডিউটিজ বিলাকো 11টা যি আছে একাধিক্ৰমে কি কৰিব লাগিব মনত ৰাখিব লাগিব এটা স্পেসিফিকলি সুধিছে এই যেটো ডিউটি আছে হেতু কোনটো আৰ্টিকেলৰ কোনটো সাব ক্লজত আছে ঠিক আছে sovereignty unity and the integrity first second third and fourth আৰু sovereignty integrity এই পাৰ্টটো কোট আছে অপচন নম্বৰ সি হৈ যাব শুদ্ধ উত্তৰ অৰ্থাৎ আৰ্টিকল 51A সাব ক্লজ সিট হুমাই আছে আৰু বাকিখিনি যদি আমি চাব যাও ফাৰ্ষ্টত কি দিয়া গৈছে ফাৰ্ষ্টত দিয়া গৈছে যে আমি নিজৰ কনস্টিটিউশন খন নেশনাল ফ্ল্যাগ নেশনাল এন্থেম নেশনাল সিম্বল আমি কি কৰিব লাগিব ৰেসপেক্ট কৰিব লাগিব ঠিক আছে যদিহে আমি ৰেসপেক্ট নকৰো কিন্তু ইয়াৰ আন্ডাৰত কিন্তু এখন আইন আছে যি আইনৰ আন্ডাৰত আমি কি হয় পেনাল্টিজ আমি দিবলগীয়া হৈ যায় যদিও অলপমান আগতে মই কলো যে ফান্ডামেন্টাল ডিউটিজ এনফোর্সেবল বাই কোর্ট নহয় আৰু নন কোৱালিফাইড হয় কিন্তু এই যিখন আইন দিয়া গৈছিল to protect the 51 article 51A sub clause A তাৰ কাৰণে এখন আইন বনোৱা গৈছিল সেই আইনৰ আন্ডাৰত কিন্তু মোৰ কি হৈ যাব মই পেনাল্টিজ ভৰিব লাগিব যদিহে মই কিবা কাৰণত নিজৰ দেশৰ ৰাষ্ট্ৰীয় পতাকা হওক কনস্টিটিউশনখন তাক যদি মই অসন্মান কৰো সেকেন্ডত কি দিয়া গৈছে যে আমি হেইবোৰ আইডিয়াস চেৰিছ কৰিব লাগে বা ফলো কৰিব লাগে যিবোৰ আইডিয়া আছে যিবোৰ ফিলসফিয়ে ইনস্পায়াৰ কৰিছিল আমাৰ নিজৰ freedom struggle ঠিক আছে হেখিনি বস্তু আমি কি কৰিব লাগে ফলো কৰিব লাগে বা চেৰিছ কৰিব লাগে আৰু ফোৰ্থ টু আমি থাৰ্ড টু গম পালো এটো হৈ যায় আৰু ফোৰ্থ টু কি হৈছে যে আমি নিজৰ আমাৰ দেশখনক কি কৰিব লাগে প্ৰটেক্ট কৰিব লাগে বা ডিফেন্ড কৰিব লাগে next which legal provision helps in the implementations of the fundamental duty to show respect to the national anthem etu mo olapan agote kolu hetu hobo ki je prevention of the insult to the national honors act 1971 the representation of the people act the unlawful activities prevention act or the wildlife protection act of 1972 or national anthem or এই যেটো provisions দিয়া গৈছে protectionৰ কাৰণে সৰকাৰে কোনখন আইন বনাইছে হেয়া হৈছে prevention of insult of national honors act 1971 মলপান আগতে কলো যে যদিও নন কোৱালিফাইড হয় সৰকাৰৰ ওচৰত আমি বা কোৰ্টত আমি যাব নোৱাৰো কিন্তু এই আইনখনৰ অধীনত আমাৰ কিন্তু পেনাল্টিজ লাগে বাকি আমি ওয়াইল্ডলাইফ প্ৰটেকচন এক্ট 1972 হেতু কেতিয়া আহিছিল আফটাৰ দা ষ্টকহোম কনফাৰেন্স আৰু কাৰ সময়ত আহিছিল ইন্দিৰা গান্ধীৰ সময়ত আহিছিল কিয় কাৰণ ষ্টকহোম কনফাৰেন্সৰ পাছত ইন্দিৰা গান্ধীৰ এইটো বস্তু তেও ভাবিছিল যে আমাৰ নিজৰ দেশৰ যিবোৰ জন্তু আছে জীৱ-জন্তু আছে বনাঞ্চল আছে আমি কি কৰিব লাগে প্ৰটেক্ট কৰিব লাগে ঠিক আছে হেখনৰ কাৰণে আহিছিল কি ওয়াইল্ডলাইফ প্ৰটেকচন এক্ট অফ 1972 ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট 1951 হেতু ক্ষেত্ৰত কি পোৱা যায় যে তাতে কিছুমান প্ৰভিজনস দিয়া গৈছে যিবোৰ প্ৰভিন্স ফৰ এক্সাম্পল আমি যদি চাও তাতে এইটো বস্তু আছে যদি কোনোবা মন্ত্ৰী এমএলএ যদি দাউৰি গ্ৰহণ কৰে তেনে হলে তেওঁৰ যেটো সিট আছে বা যেটো ৰিপ্ৰেজেন্টেটিভ তেওঁৰ জোন জোৰ পৰা কৰিছে হেতু কি হ'ব খৰ্ব হৈ যাব হেনেকে বহুতখিনি প্ৰভিজনস দিয়া গৈছে যে কি কাৰণত এজন মানুহে নিজৰ এজন ৰিপ্ৰেজেন্টেটিভে নিজৰ সিটটো খতেও হেৰুৱাব পাৰে নেক্সট দিয়া গৈছে আনলফুল এক্টিভিটিজ প্ৰিভেনশন এক্ট
আৰু এটো কাৰ আন্ডাৰত পৰি যায় হেয়া হৈছে নেশনাল আমাৰ যেটো সিকিউৰিটি আছে তাৰ আন্ডাৰত এই আনলফুল এক্টিভিটিজ প্ৰিভেনশন এক্ট খন পৰি যায় তো এইখিনি আছিলে আজি অভ্যাসৰ 10টা কোৱেশ্চনস আমি আলোচনা কৰিলো আজি ফান্ডামেন্টাল ডিউটিছৰ ওপৰত ঠিক আছে কি আলোচনা কৰিলো যে প্ৰথম আহিব আৰ্টিকল 51A আন্ডাৰত ফুমাই যায় টোটাল কেটা আছে 11টা আছে সোভিয়েট ইউনিয়নৰ আমি কান্ট্ৰিৰ পৰা আমি কি কৰিছিলো ইনস্পায়াৰ্ড কৰিছিলো আৰু সোৰান সিং কমিটি ৰেকমেন্ডেশনত এই ফান্ডামেন্টাল ডিউটিছ খিনিত আহিছিলে তো আপোনালোকৰ যদি কিবা ডাউট আছে নিশ্চয় কমেন্ট সেকশনত হুদিব যদি ক্লাসটো চাই ভাল লাগিছে নিশ্চয় লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব নিশ্চয় নাপাহৰিব আমি নেক্সট লগ পাম এটা বেলেগ এটা অভ্যাস সেশনৰ হৈতে আজিলৈ আহিছো ধন্যবাদ